আজি ইলেকট্রিসিটি বিল এমএলএ সকলে লব নেলাগে বুলি উপলব্ধি হবৰ কাৰণে 2001 চনৰ প্ৰথম এমএলএ হোৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক 24 বছৰ লাগিলে। এজন যে জনপ্ৰতিনিধিয়ে চৰকাৰী খৰচত লাইটৰ ইলেক্ট্ৰিচিটি সুবিধাটো ল'ব নালাগে সেই উপলব্ধিটো হ'বৰ কাৰণে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক 24 ইয়েৰ্ছ দৰকাৰ হৈছে। তেতিয়াহ'লে 24 লাখ নিবনুৱাক যে সংস্থাপন লাগে সেইটো উপলব্ধি হওঁতে কিমানে লাগিব? আপুনি ৰাইজে কথাবিলাক ভাবি আছে নহয়, খুব এডভাৰ্টাইজমেণ্ট আহি আছে টিভিত যে মুখ্যমন্ত্ৰীয়ে লাইটৰ বিল নলয়, 2001 চনৰ পৰা লৈ আছে, ঘূৰাই দিব নিদিয়ে। যিজন মানুহে কালিৰে পৰা টিভিত এডভাৰ্টাইজমেণ্ট দি আছে যে মই লাইটৰ বিল আজিৰ পৰা নলওঁ, 2001ৰ পৰা তেখেতে লৈ আছে। 2001ৰ পৰা তেখেত আমাৰ চৰকাৰত 15 বছৰ মন্ত্ৰী আছিলে। তেতিয়া কেবিনেটত কৈছিলে নেকি যে আমি এম এল এ মন্ত্ৰীবিলাকে লাইটৰ বিলটো ল'ব নালাগে? কিয় ইমান দিন ৰাজহুৱা পইচা খৰাত কৰি থাকিলে? কিয় এটা ভাল উপলব্ধি হ'বৰ কাৰণে তেখেতক 24 বছৰ সময় লাগে? এইটো মানুহে পাতি আছে, এই কথা আলোচনা কৰি আছে। নাই, মই আইন প্ৰণেতাক মানে মইতো কেবিনেটত নাছিলোঁ, মই চৰকাৰত নাছিলোঁ।